দক্ষিণ খালমৰাৰ মানকাছৰৰ বিভিন্ন ঠাইতে আৰু ব্ৰহ্মপুত্ৰৰ খহনীয়াই প্ৰবল গৰাখহনীয়াৰ ৰূপ ধাৰণ কৰিছে বিশেষকৈ জিলাখনৰ মালিৰ আলগা নেৱাজেশপুৰ বৰমনপাৰা খোখছৰ আদি অঞ্চলত খহনীয়াই গুৰুতৰ ৰূপ ধাৰণ কৰিছে নদীতে যাহ গৈছে বহু পৰিয়ালৰ ঘৰ আৰু এই খহনীয়া প্ৰতিৰোধ কৰিবলৈ সাংসদ বিধায়কে কোনো পদক্ষেপ গ্ৰহণ নকৰাৰ গুৰুতৰ অভিযোগ উত্থাপিত কৰিছে ৰাইজে দক্ষিণ খালমৰাৰ মানকাছাৰৰ বিভিন্ন ঠাইতে ব্ৰহ্মপুত্ৰৰ খহনীয়াই এতিয়া প্ৰবল ৰূপ ধাৰণ কৰিছে বিশেষকৈ জিলাখনৰ মালিৰ আলগান নেৱাজেশপুৰ বৰমনপাৰা খোখছৰ আদি অঞ্চলত খহনীয়াই গুৰুতৰ ৰূপ ধাৰণ কৰিছে নদীতে যাহ গৈছে বহু পৰিয়ালৰ ঘৰ আৰু এই খহনীয়া প্ৰতিৰোধ কৰিবলৈ সাংসদ বিধায়কে কোনো পদক্ষেপ গ্ৰহণ নকৰাৰো গুৰুতৰ অভিযোগ উত্থাপিত কৰিছে স্থানীয় ৰাইজে আপনালোকে এই বিভিন্ন এঙ্গেলত বিভিন্ন আপনালোকে চাইছে যে গৰাখহনীয়া কমচে কম পাঁচ ছয় বছৰ মান হ'ল চলি আছে এই বহুত দূৰত আছিল গৰাখহনীয়াটো এতিয়া গৰাখহনীয়া ৰোধ কৰিবলৈ আপোনাৰ এম এল এ চাহ আহিলে পাঁচ লাখ টকাৰ আপোনাৰ এটা আৰ্থিক সাহাৰ্য দিলে বাছৰ বান্দিল দিলে সেইটোতো কাম নহ'ল আমাৰ প্ৰেচিডেণ্ট চাহ হয়তো গোৱালাৰৰ কাম কৰি আছে কিন্তু এতিয়ালৈকে কামটো ষ্টাৰ্ট হোৱা নাই সেইকাৰণে আপোনালোকে অনুৰোধ কৰিছোঁ অতি পলমকৈ হ'লেও আমাৰ কামটো কৰিব লাগে এই আপোনালোকে চাইছে যে এই ইমান গৰাখহনীয়া এই মানুহবিলাক যে হাতচিং মাৰি যাব এই জমিনৰ দাম কি জমিন কিনিব নোৱাৰে এতিয়া আমাৰো বাৰী বিভিন্ন জেগাত বিভিন্ন মানুহ বিভিন্ন জেগাত যাবলৈ গৈ আছে এতিয়ালৈ আপোনালোকৰ জৰিয়তে এটাই অনুৰোধ কৰি আছোঁ কি আমাৰ অতি সোনকালে মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আৰু জলসিঞ্চন মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াক আমি অনুৰোধ জনাইছোঁ অতি সোনকালে এই আমাৰ পিছপৰা চাউথ চামৰা ডিষ্ট্ৰিক্টৰ অঞ্চলৰ মানুহ ক'তো নাযাব নোৱাৰে আপোনালোকক অনুৰোধ জনাইছোঁ যে আমাৰ সোনকালে কামখিনি জলদি জলদি কৰি দিব লাগে ইয়াৰ পৰা উপ জিলা উপ কাৰ্যালয় ডেৰ কিলোমিটাৰমান হ'ব এসপ্তাহত মোটামুটি আপোনাৰ নাহিলেও পঞ্চাছটা ঘৰমান ভাঙিছে আপোনালোকে চাই যাওক দেখি যাওক আৰু এই মানুহবিলাক আমাৰ যে পঞ্চায়ত অফিচ আছে আমি কৈছোঁ যে মানুহবিলাক ক'ত যাব জমা জমি কিনিব নোৱাৰে পঞ্চায়ত অফিচত যাই ফেলে ফিল্ডত ঠাই লৈ আছে আৰু আপোনাৰ কি কোনোবা মানুহ হয়তো ভাড়া লৈ যায় ভাড়া লৈ আছে এতিয়া যে ইয়াত ভাড়া লৈ যাব যে ভাড়া লোৱাৰো কোনো অৱস্থা নোহোৱা হৈ গৈছে হ'ব উৎপাদন হৈছে মোটামুটি আপোনাৰ ডেৰ মাহ আগত হৈছে কামখিনি ষ্টাৰ্ট হোৱা নাই আপোনাৰ চি অ' ছাৰ আপোনাৰ আপোনাৰ চেয়াৰমেন তাৰপিছত আপোনাৰ ডি চি মেন আহি পেলাই কামটো অপেনিং কৰিছে কিন্তু এতিয়াও কামটো আমাৰ আৰম্ভ হোৱা নাই আৰু কি হোৱা নাই সেইটো আমি আমাৰ জি পি প্ৰেচিডেণ্টক সুধিছোঁ হয়তো কিবা আগত টেকনিকেল প্ৰব্লেম আছিল তাৰপিছত হয়তো বল্ডাৰটোতো ফলালে ফেলাৰ পিছত এতিয়া বোলে